নাম আব্বাস খান। ইনষ্টাগ্ৰামত অশ্লীল পোষ্ট যুৱতী কিশোৰীক লৈ। আব্বাস খানৰ নিকৃষ্ট মানসিকতাৰ বলি হ'ল উজনিৰ এগৰাকী নৱমমান শ্ৰেণীত পঢ়ি থকা কিশোৰী আৰু এগৰাকী কলেজীয়া ছাত্ৰী। ছাত্ৰী দুগৰাকীৰ ফটো ছ'চিয়েল মিডিয়াৰ পৰা সংগ্ৰহ কৰি ইনষ্টাগ্ৰামত অশ্লীল পোষ্ট কৰিছে গুৱাহাটীৰ আব্বাস খান নামৰ এই যুৱকজনে। ছাত্ৰী দুগৰাকীৰ ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছত হাহাকাৰ লাগিছে। লগে লগে খোৱাং থানাত গোচৰ ৰুজু কৰে ছাত্ৰী দুগৰাকীৰ পৰিয়ালে। তেওঁলোকে মানসিক মানে ভুগি আছে। তেওঁলোকে কলেজ গৈছে, কলেজত যাওঁতে তেওঁলোকৰ ল'ৰা তেওঁলোকৰ লগৰ ছোৱালীবিলাকে কৈছে তোমালোকৰ এনেকৈ পোষ্ট এটা ওলাইছে, তোমালোকে এনেকৈ কৰিছা নেকি? তো সেই তেনেকুৱাত আজি আমি থানাত এজাহাৰ দিয়া হ'ল মা দেউতাকক লৈ মেলি। আৰু সেইটো কাৰণে আমি প্ৰশাসনক, আৰক্ষী বিষয়াক আমি প্ৰশাসনক জনাব বিচাৰোঁ যে দোষীক মানে কঠোৰভাৱে শাস্তি প্ৰদান কৰিব লাগে। ছাত্ৰী দুগৰাকীৰ সৈতে পুৰণি চিনাকি আছিল গুৱাহাটীৰ আব্বাস খান। সেই সূত্ৰেই তেওঁলোকৰ ফটোত অশ্লীল পোষ্ট দিছিল অভিযুক্ত আব্বাস খানে। এই ঘটনাৰ পিছতেই হতাশাত ভুগিছে দুয়োগৰাকী ছাত্ৰী। শীঘ্ৰেই লম্পট আব্বাস খানক গ্ৰেপ্তাৰৰ দাবী জনাইছে ছাত্ৰী দুগৰাকীৰ পৰিয়াল তথা দল সংগঠনে। এনেকুৱা ধৰণৰ কুচক্ৰান্তৰ কাৰণে এই যে এতিয়া পঢ়ি থকা ছোৱালীবিলাকে তেওঁলোকে ভাঙি পৰে, কলেজ এৰিব লগা হয়। সেইটো কাৰণে আমি অতি সোনকালে কাৰেক্ট কৰি মেলি মানে তেওঁলোকক শাস্তি প্ৰদান কৰিব লাগে বুলি মই অনুৰোধ জনাইছোঁ। ৰহাত মহিলা যুৱতীক হাৰাশাস্তি দুৰ্বৃত্তৰ। মহিলা যুৱতীৰ গোপন অংগত হাত দিয়া দুৰ্বৃত্তই বিগত কেইবাদিনো ধৰি ৰহা অঞ্চলত এটা দুষ্টচক্ৰই অকলশৰীয়া অৱস্থাত থকা অসহায় মহিলা যুৱতীক নিৰ্যাতন চলাই আহিছে। বিকৃত মানসিকতাৰ ৰূপকৰ কবলত পৰা মহিলা যুৱতীসকলে এতিয়া নিৰাপত্তাহীনতাত ভুগিছে। বাইকৰ পিঠি মানে দুটা ল'ৰা আহিছে, সৰু ল'ৰা, বেছি ডাঙৰ নহয়। বাইকখনত আহিলে, আহি পেলাই মোক ওচৰত পাই পেলাই মোক বুকুতে থাপ মাৰি ধৰিছে, মানে খুব বৰকৈ থাপ মাৰি ধৰিছে। তাৰপিছত মইতো বহুত ভয় খাই গ'লোঁ। খাই পেলাই তাৰপিছত মই ল'ৰাকেইটালৈ চালোঁ, চাই দাঁতক ধৰিব মানে এই চলোৱা ল'ৰাটোক ধৰিব পাৰিলোঁ। আৰু শনিবাৰেও অনুৰূপ ঘটনা সংঘটিত হ'ল ৰহাৰ ৰণথলীত। ৰণথলী চিকিৎসালয়ত কৰ্মৰত এগৰাকী মহিলাক টেম্পুৰে গৈ থকা অৱস্থাত বাইকেৰে অহা দুই যুৱকে শৰীৰত হাত দিয়ে। মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰা টোলগেটেৰে পলায়ন কৰে যুৱক দুজন। পিছত টোলগেটৰ চি চি টিভি কেমেৰা চাই যুৱক দুজনক চিনাক্ত কৰি আটক কৰে আৰক্ষীয়ে। খৰাগাঁও অকণমান আগতে মানে ল'ৰা দুজনে মানে মোক সোমবাৰেও মানে মোক পিছা কৰি আছিলে। তাৰপিছত মঙলবাৰ আছিলে সেইদিনা, তো মঙলবাৰত সিহঁতে পিছা কৰি কৰি আহি মই মানে ওচৰত আহি পোৱাৰ কাৰণে মানে মই অকণমান বাইকখন মানে স্কুটিখন মানে শ্ল' কৰি দিলোঁ। তো শ্ল' কৰি দিয়াৰ কাৰণে সিহঁতে মানে আহি পেলাই মানে মোক চুলেহি। চুই দিয়াৰ পিছতে মানে মই সিহঁতৰ পিছা কৰিলোঁ। পিছা কৰিও মানে মই সিহঁতক ধৰিব নোৱাৰিলোঁ। আটক কৰা দুয়োজন যুৱকৰ ঘৰ ৰহাৰ জৰাবাৰী আলিকুচিত। ৰহা অঞ্চলত প্ৰায়ে মহিলাসকল এনেধৰণৰ বিকৃত মানসিকতাৰ যুৱকৰ নিৰ্যাতনৰ সন্মুখীন হৈ আহিছে। আৰক্ষীক নাকি লগাবলৈ অনুৰোধ এইসকল যুৱকক, কাৰণ নিৰাপত্তাহীনতাত ভুগিছে যুৱতী মহিলাসকল। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।